মনটো মৰি থাকে নেকি আপোনাৰ? দুখৰ কথা কোৱা নাই। এনেকুৱা ভাৱ হয় নেকি যে আপোনাৰ বয়স খুব তীব্ৰ গতিত পাৰ হৈ গৈ আছে, আপুনি একো এটা কৰিব পৰা নাই? হঠাৎ এদিন আপুনি গম পাই যাব আপুনি বুঢ়া হৈ গ'ল বুলি। আজিৰ এই ভিডিঅ'টোত যিসকলৰ বয়স 18 পৰা 20 বছৰ বা যিসকলৰ সন্তানৰ বয়স 18-20 বছৰ বা 25 বছৰমান হৈছে তেওঁলোকক কিছু কথা ক'ব খুজিছোঁ। যদি আপোনাৰ বয়স 25তকৈ বেছি, তথাপি কথাখিনি আপোনাৰ কাৰণেও জৰুৰী। আচলতে যি মানুহৰ সপোন আছে, যি মানুহৰ জীৱনৰ এটা লক্ষ্য বা উদ্দেশ্য আছে, বৃদ্ধ হৈও যিয়ে নিজৰ জীৱনটোত এটা নিৰ্দিষ্ট লক্ষ্যলৈ আগবাঢ়িছে, তেওঁলোকৰ বাবে আজিৰ এই ভিডিঅ'। পাতনি দীঘলীয়া নকৰোঁ, মূল কথালৈ আহিছোঁ। যি মানুহে মৃত্যুৰ পূৰ্বে লক্ষ্যত উপনীত হ'ব খোজে, যি মানুহৰ সপোন আছে, সেইসকল আজি সাজু হওক আমাৰ সৈতে। আহক আৰম্ভ কৰোঁ জীৱনৰ এক অনন্য যাত্ৰা। লক্ষ্যত আপুনি উপনীত হ'বই। যিমানেই ডাঙৰ সমস্যা নহওক কিয়, খোজবোৰ যদি পিছুৱাই নানো বুলি মনতে বান্ধি ল'ব পাৰিছে, তেনেহ'লে ভিডিঅ'টো শুনক বা চাওক। যদি আপুনি স্বভাৱতেই এলেহুৱা মানুহ, 6-7 মিনিটৰ ভিডিঅ'টো ধৈৰ্যৰে শুনিবলৈ মন নাই, তেনেহ'লে বাদ দিয়ক, আপোনাৰ দ্বাৰা একো নহ'ব। আপোনাক আপোনাৰ অৱস্থাতেই এৰি দিছোঁ আমি বাদ দিয়ক, ভগৱানেও চাগে আপোনাক সহায় কৰিব নোৱাৰিব। ভগৱান বুলি কওঁতে ভগৱান শ্ৰীকৃষ্ণই কোৱা এইষাৰ কথা মনলৈ আহিছে। यम हीना व्यथयन तेते पुरुषम पुरुषर्षभा शम दुख सुखम धीरम शो मृतत्तभा कल्पते। গীতাৰ 2য় অধ্যায়ৰ 15 নম্বৰ শ্লোক। অৰ্থাৎ যি জ্ঞানী পুৰুষে সুখ আৰু দুখক সমান জ্ঞান কৰে তথা শীত আৰু উষ্ণৰ দ্বন্দ্বত বিচলিত নহয়, তেৱেই মুক্তি লাভৰ প্ৰকৃত অধিকাৰী। আজি মুক্তি লাভ কৰাৰ অৰ্থ আমি বেলেগকৈ বুজাইছোঁ। মুক্তি লাভ কৰাৰ অৰ্থ এয়াই যে আপুনি যদি আপোনাৰ জীৱনৰ লক্ষ্য বা উদ্দেশ্যত উপনীত হ'ব পাৰিছে, সেয়াও এক প্ৰকাৰ মুক্তিয়ে। সফলতা বিফলতাৰ কথা নাভাবি লক্ষ্যৰ দিশে আগুৱাই যাওঁতে সুখ দুখক সমজ্ঞান কৰি আপুনি আগুৱাব লাগিব। জীৱনৰ লক্ষ্য যদি মুখ্য প্ৰাপ্তি, পৰমাত্মা ধাম প্ৰাপ্তি, কিন্তু এই ধৰাত যে আপুনি বা মই মনুষ্যৰূপে জন্ম লৈছোঁ, তাৰো কিবা নহয় কিবা অন্তৰ্নিহিত নিশ্চিত এক কাৰণ আছে। আমি জন্মতেই কিবা এক লক্ষ্য লৈ আহিছোঁ, সেইটো আমি ইহজনমতেই পূৰণ কৰিব পাৰিব লাগিব। আপুনি যদি আপোনাৰ জীৱনৰ লক্ষ্য বা উদ্দেশ্য কি এতিয়ালৈকে গমেই পোৱা নাই, আপোনাৰ বাবে প্ৰাৰ্থনা কৰিছোঁ, খুব সোনকালেই এই বোধ শক্তি ভগৱানে আপোনাকো দিয়ক, যাতে আপোনাৰ জীৱনৰো কিবা এটা উদ্দেশ্য আপুনি গম পায়। সৰুতে মোৰ লক্ষ্য বা মাই এইম ইন লাইফ ৰচনাখন লিখিছিল নে? এই ৰচনাখনত লিখা শাৰীটো মনত আছেনে? এটা লক্ষ্যহীন জীৱন এখন ৰচিহীন চিলাৰ দৰে, যে কোন দিশত গতি কৰিব সেয়া আপুনি নাজানে। যদি আপোনাৰ জীৱনৰ এটা লক্ষ্য নিৰ্ধাৰণ কৰি লয় আৰু সেয়া পূৰণৰ বাবে আপুনি যদি সমস্ত উজাৰি দিব পাৰে, তেতিয়াহ'লে আপোনাতকৈ যোগ্য আৰু আন কোনো হ'ব নোৱাৰে। শ্ৰীমদ ভগৱদ গীতাত ভগৱান শ্ৰীকৃষ্ণই কৈছে, পুৰুষ সেইজন যিজনে নিজৰ মনটোক শান্ত কৰি ৰাখিব পাৰে, সকলো বিচাৰৰ পৰা তাক মুক্ত কৰি নিজৰ লক্ষ্য পূৰণত গুৰুত্ব দিয়ে, যি কেৱল ভালৰ পক্ষত থিয় হৈ থাকে, যি কেৱল নিজৰ কৰ্মক বিশ্বাস কৰে। The person who believes in work, in his goals, he is the real person. যদি আপুনি এজন সপোন পিয়াসী মানুহ, সপোন বিলাসী মানুহ, বয়স যিমানেই নহওক, মনত ৰাখিব আজি এই মুহূৰ্তত আপুনি এজন সফল ডেকা, 25 বছৰীয়া এজন তজবজীয়া যুৱক। যদি আপোনাৰ অন্তৰত এক সুতীব্ৰ আশা আছে, কিবা এক যদি কৰাৰ হেঁপাহ আছে, তেনেহ'লে আপুনি 1 ছেকেণ্ডো সময় অপব্যয় নকৰিব। মনলৈ ফলৰ আশা ননাকৈ কাম আপুনি এই মুহূৰ্তৰ পৰাই আৰম্ভ কৰি দিয়ক, মানে এই ভিডিঅ'টো শেষ হোৱাৰ পৰাই। এটা কথা কি জানে, আপুনি লক্ষ্যত উপনীত হ'বলৈ কৰ্ম কৰিবই লাগিব। কৰ্ম কৰিবলৈ হ'লে মনটোক প্ৰথমে বশ কৰিব লাগিব, আৰু লাগিব একানপতীয়াকৈ কৰ্ম কৰাৰ মানসিকতা। প্ৰশ্নটো হ'ল, আজি আপোনাক কিহৰ প্ৰয়োজন? প্ৰথম কথা, আপোনাৰ মনত সেইবোৰ ধনাত্মক ভাৱ বা চিন্তা, যিটোৱে আপোনাক লক্ষ্যৰ কাৰণে খুবেই প্ৰয়োজন, যিটোৱে আপোনাক লক্ষ্য প্ৰাপ্তিৰ বাবে উদ্বাউল কৰি তুলিব। কোনো ভয়, কোনো চিন্তাই আপোনাক কৰ্ম কৰিবলৈ বাধ্য কৰাব নোৱাৰে। যেতিয়ালৈকে আপুনি নিজ ইচ্ছাৰেই কৰ্ম নকৰে, নিজেই নিজক যেতিয়ালৈকে উৎসাহ আপুনি নোযোগায়, যেতিয়ালৈকে আপোনাৰ এনেকুৱা নালাগে যে আপোনাৰ লক্ষ্য আপোনাৰ খোৱা লোৱাতকৈ, আপোনাৰ জীৱন ধাৰণৰ চিন্তা চৰ্চাতকৈ, সৰু সৰু সুখ, সৰু সৰু দুখ এইবোৰতকৈও গুৰুত্বপূৰ্ণ, তেতিয়ালৈকে কোনো সপোন বিলাসিতাই আপোনাক আপোনাৰ লক্ষ্যত উপনীত কৰাব নোৱাৰে। মন কৰিব কথাখিনি। যেতিয়ালৈকে লক্ষ্য প্ৰাপ্তি আপোনাৰ জীৱনৰ মূল উদ্দেশ্য নহয়, তেতিয়ালৈকে আপুনি আগুৱাব নোৱাৰিব। যদি আপোনাক উৎসাহিত কৰা সকলোতকৈ ডাঙৰ কোনোবা গুৰু আছে,
সেয়া হ'ল আপোনাৰ ভিতৰতে আছে, আপোনাৰ মনৰ অভ্যন্তৰত আছে। হাজাৰজনে ক'লেও আপুনি আপোনাৰ লক্ষ্যত উপনীত হ'ব নোৱাৰিব পাৰে। কষ্ট আপুনিয়ে কৰিব লাগিব, নিজক মটিভেটেড আপুনিয়ে কৰিব লাগিব। আচলতে ভগৱান শ্ৰীকৃষ্ণৰ মতেই আমাৰ মনুষ্য জীৱনটো এক পৰীক্ষা, যি পৰীক্ষাত আমি অৱতীৰ্ণ হওঁ আমি আমাৰ কৰ্ম জীৱনৰ মাজেদি। এই যে আপুনি দুখত আছে, সমস্যাৰে ভাৰাক্ৰান্ত হৈছে, এই সকলোবোৰ পৰীক্ষাই। কিন্তু জীৱনৰ আচল পৰীক্ষাটো আপুনি মনত ৰাখিব লাগিব এই সকলোবোৰৰ মাজতো। জীৱনৰ আচল উদ্দেশ্য, আচল লক্ষ্যত উপনীত হোৱাটোৱে আচল জীৱনৰ পৰীক্ষা। সেই পৰীক্ষাটোৱে আপুনি গম পোৱা নাই। যদি আজিলৈকে আপুনি লক্ষ্য উদ্দেশ্য সম্পৰ্কে সন্দিহান হৈ আছিল, লক্ষ্য কি গমেই পোৱা নাছিল, তেনেহ'লে আজি প্ৰথমে আপুনি ঠিক কৰি লওক আপোনাৰ লক্ষ্যটো কি। আৰু যদি লক্ষ্য স্থিৰ কৰি লৈছে, লক্ষ্যত আপুনি উপনীত হ'ব পৰা নাই, তেনেহ'লে আজিৰ কথাখিনি মন দি শুনক। যদি লক্ষ্য স্থিৰ কৰি ল'ব পাৰিছে, আপোনাৰ যদি লক্ষ্য আছে, তেনেহ'লে 5টা কথা মনত ৰাখি আগবাঢ়ক। নো ওৱান কেন ষ্টপ ইউ। এই 5টা কথা আজি মন মগজুত সুমুৱাই লওক। নম্বৰ 1, আপুনি ঠিক কৰি লোৱা লক্ষ্যটো সম্পূৰ্ণ স্পষ্ট, সুনিৰ্দিষ্ট আৰু বাস্তৱসন্মত হয় নে নহয়, সেইটো প্ৰথমে চালি জাৰি চাওক, নিৰ্ধাৰণ কৰি লওক। লক্ষ্য সুনিৰ্দিষ্ট আৰু লক্ষ্য সম্পৰ্কে স্পষ্ট ধাৰণাইহে লক্ষ্য প্ৰাপ্তিৰ বাবে অহৰহ প্ৰেৰণা যোগাব। আচলতে কি জানে, আমি অবাস্তৱ লক্ষ্য নিৰ্ধাৰণ কৰিও লক্ষ্যত উপনীত হ'ব নোৱাৰোঁ। লক্ষ্য সদায় বাস্তৱসন্মত, লক্ষ্য সদায় সুনিৰ্দিষ্ট হ'বই লাগিব। নম্বৰ 2, নিজৰ লক্ষ্যত উপনীত হ'ব পৰাকৈ নিজৰ সামৰ্থ্য আছেনে নাই পৰীক্ষা কৰি লওক। আপুনি যদি এই বয়সত বা আপুনি কোনো অধ্যয়নেই নাই, আপুনি যদি মহাকাশচাৰী হ'ম বুলি লক্ষ্য নিৰ্ধাৰণ কৰি লয়, সেইটো কামত আপুনি সফল হ'ব নোৱাৰিব। গতিকে আপুনি কোনটো কামত সফল হ'ব, কোনটো কাম কৰিলে বা কামটোত আপুনি নজনা কিবা যদি আছে, শিকি লোৱাৰ মানসিকতা আপুনি ল'ব লাগিব। প্ৰতিজন সফল মানুহেই জীৱনৰ ধাপে ধাপে শিকি শিকি আগবাঢ়ে আৰু লক্ষ্যত উপনীত হয়। লক্ষ্যত উপনীত হ'ব পৰাকৈ বা হ'ব লগাকৈ যিখিনি কাম আপুনি কৰিবলগীয়া আছে, সেইখিনি কামত নিজকে বিচক্ষণ আৰু উপযুক্ত কৰি লওক। লক্ষ্য প্ৰাপ্তিত আপুনি ক্ষিপ্ৰ গতিৰে আগবাঢ়িব। নম্বৰ 3, লক্ষ্য প্ৰাপ্তিৰ ক্ষেত্ৰত আপোনাৰ বাবে প্ৰয়োজন সক্ৰিয়তা, তৎপৰতা আৰু সাধনা। আপোনাক আৰম্ভণিতে কৈছোঁ, দুখ সুখক সমান জ্ঞান কৰি আগুৱাই যোৱাৰ যিটো কথা ভগৱান শ্ৰীকৃষ্ণই গীতাৰ 2য় অধ্যায়ৰ 15 নম্বৰ শ্লোকত কৈছে, লক্ষ্যত উপনীত হ'বলৈ হ'লে সুখ দুখ সেইবোৰ আপুনি পাবই। কেতিয়াবা বাগৰি পৰিব, কেতিয়াবা উফৰি যাব, সফল নহ'ব যেন লাগিব। কিন্তু এৰি নিদিয়াকৈ দুখ সুখৰ মাজত যদি আপুনি আগুৱাই যোৱাৰ মানসিকতা ৰাখে, তেনেহ'লে লক্ষ্যত আপুনি উপনীত হ'বই। নম্বৰ 4, লক্ষ্যত উপনীত হ'বলৈ এটা সহযোগী দল লাগে, যাক ছাপোৰ্ট নেটৱৰ্ক বুলি আপুনি ক'ব পাৰে। আচলতে পৰিয়ালৰ সদস্য, বিশ্বাসী বন্ধুবৰ্গ, সহকৰ্মী যিয়ে অতি প্ৰয়োজনত আপোনাক সহায় কৰিব পাৰে। কিছুমান কাম টিম হিচাপে কাম কৰিহে সফল হ'ব পাৰি। তেনে কামৰ বাবে আপোনাক এটা ছাপোৰ্ট নেটৱৰ্ক লাগিবই, আৰু সেইটো লক্ষ্যত উপনীত হোৱাৰ পূৰ্বেই ঠিক কৰি ল'ব। কোনে দুৰ্যোগত আপোনাক সহায় কৰিব, কোনে দুৰ্যোগত আপোনাক সহায় নকৰে, সেই তালিকা আপুনি প্ৰস্তুত কৰি থ'ব। নম্বৰ 5, নিজৰ যতন লোৱাৰ অভ্যাস। কৰ্ম কৰি লক্ষ্যত উপনীত হ'বলৈ হ'লে আপুনি ফিট এণ্ড ফাইন হৈ থাকিব লাগিব। তেনে কৰোঁতে আপুনি নিজকে শাৰীৰিক, মানসিক আৰু আৱেগিকভাৱে যাতে সাজু কৰি ৰাখিব পাৰে, তাৰ বাবে নিজেই অভ্যাস কৰক, নিজেই পদ্ধতি অৱলম্বন কৰক। আমি ব্যক্তিগতভাৱে অধিক ফ'কাছড হৈ থাকিবলৈ ভগৱান শ্ৰীকৃষ্ণই গীতাত কোৱা যোগ বা প্ৰাণায়াম অলপ চৰ্চা কৰোঁ, আৰু নিজৰ শৰীৰ আৰু মনৰ কাৰণেও 1 ঘণ্টা সময় আপুনিও ৰাখিব, যাতে লক্ষ্যত আপুনি নিৰবিচ্ছিন্নভাৱে লাগি থাকিব পৰাকৈ শৰীৰটো মনটো সক্ষম হৈ থাকে। এইখিনি কাম কৰি, এই 5টা কাম কৰি প্ৰণালীবদ্ধ আঁচনি লৈ যদি আপুনি আগবাঢ়ে, আপুনি লক্ষ্যত উপনীত হ'বই। লক্ষ্য আপোনাৰ যিয়েই নহওক কিয়। আচলতে ইংৰাজীতো এষাৰ কথা আছে, shoot for the moon. Even if you miss, you will land among the stars. Sarve bhavantu sukhina, sarve santu niramaya. Om Krishnaya Vasudevaya Namah.